আহকচোন আজি পূজা পাৰ্বণত খাব পৰা পিঁয়াজ নহৰুবিহীন জ্বলা মিঠা খিচিৰি বনাওঁ। ইমানেই টেষ্টি হয় নহয় এবিধ খিচিৰি। এবাৰ যদি ইয়াৰ সোৱাদ লয় পেট ভৰি যাব, কিন্তু মন নভৰিব। আহকচোন দেখুৱাওঁ কেনেকেনো বনালোঁ। প্ৰথমতে অলপমান আলু, গাজৰ, ওলকবি, বিনছ, ৰঙালাও, ফুলকবি কাটি ল'লোঁ। এতিয়া এটা বাতিত আধা বাতিকে মগু দালি, বুটৰ দালি, বাকলি থকা মগু আৰু জহা চাউল ভালকৈ ধুই এটা কুকাৰত হালধি নিমখ দি সিজাই ল'লোঁ। সময় বচাবৰ কাৰণেহে কুকাৰত দিছোঁ, চিটি আহিব নিদিওঁ কিন্তু। বেলেগে এখন পেনত মিঠাতেলত জিৰা, শুকান জলকীয়া, আদা ৰুকা, তেজপাতেৰে ফোৰণ দি প্ৰথমতে আলু, ওলকবি, গাজৰ দি ভাজিলোঁ। লগতে জোখমতে হালধি, নিমখ, আধা পিছা জিৰা, ধনিয়া দি বাকী থকা পাচলিখিনিও দি আকৌ ভাজিলোঁ। এতিয়া দিলোঁ অলপমান বাদাম, মটৰ, বিলাহী, জলকীয়া আৰু 1 চামুচ চেনি। লগতে সিজাই থোৱা চাউলখিনি দি তেতিয়ালৈকে উতলালোঁ যেতিয়ালৈকে খিচিৰি বনোৱা গোন্ধটো চৌদিশে মলমলাই নগ'ল। শেষত অলপমান বন্ধাকবি, পালেং, ধনিয়া পাত আৰু ঘি দি পৰিৱেশন কৰিলোঁ। এয়া মোৰ পূজা পাৰ্বণত খাব পৰা খিচিৰি ৰেডি। ধন্যবাদ।